নমস্কাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আমি বিশেষকৈ শিক্ষা সেতু এপৰ সম্পৰ্কে বিশেষকৈ আলোচনা কৰিম শিক্ষা সেতু এপত কোনোবাই যদি চি এল অৰ্থাৎ ছুটি ল'ব বিচাৰে চৌবিশ ঘণ্টা আগত মানে এদিন আগতীয়াকৈ এই ছুটিটো ল'ব লাগে আৰু কিবা কাৰণত যদি সেইদিনাখন ছুটিটো কেনচেল কৰিবলগা হয় তেতিয়াহ'লে বিদ্যালয়ত গ'লে শিক্ষকজন কেনেকুৱা সমস্যাৰ হ'ব ছুটিটো কেনচেল হ'বনে নাই বা ছুটীটো মঞ্জুৰি কৰাৰ পিছত মানে এপ্লিকেশ্যনখন দিয়াৰ পিছত ইয়াৰ স্থিতি পিছত যদি ছুটিটো কেনচেল কৰা হয় তেতিয়াহ'লে ছুটিটো পুনৰ কেঞ্চেল হ'ব নে নাই সেই সম্পৰ্কে ভিডিঅ'টো প্ৰস্তুত কৰিছো আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে নিশ্চয় উপকৃত হ'ব বিদ্যালয় বিদ্যালয় হাহাকাৰ শিক্ষাৰ্থীৰ অনুপস্থিতিৰ কাৰণ হিচাপে দেখুৱাব প্ৰসতি জনিত ছুটী আৰু বন্ধৰ দিনতো উপস্থিতি দেখুৱাই এই শিক্ষা সেতু এপে চৌবিশ ঘণ্টা পূৰ্বেই আপলোড কৰিব লাগে আকস্মিক চুটিৰ আবেদন সদৌ অসম সন্মিলিত শিক্ষক মঞ্চই অভিযোগ দিলে প্ৰাথমিক মাধ্যমিক শিক্ষা সঞ্চালকক শিক্ষা সেতু এপৰ বিসংগতি কেন্দ্ৰ কৰি হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ৰাজ্যৰ শিক্ষানুষ্ঠানে শিক্ষানুষ্ঠানে এপযোগে শিক্ষক শিক্ষাৰ্থীৰ উপস্থিতি আৰু ছুটিৰ ব্যৱস্থা কৰাৰ নামত সংঘটিত হৈছে নাচুত কাণ্ড এক অদ্ভুত কাণ্ড পৰিস্থিতি এনে পৰ্যায় পাইছে যে বন্ধৰ দিনতো শিক্ষা সেতু এপে উপস্থিতি দেখুৱাই শিক্ষক শিক্ষাৰ্থীৰ ছাত্ৰ ছাত্ৰীৰ অনুপস্থিতিৰ কাৰণ হিচাপে দেখুৱাই প্ৰতিজনিত ছুটি আকস্মিক ছুটীৰ আবেদন শিক্ষা সেতু এপত আপলোড কৰিব লাগে চৌবিশ ঘণ্টা আগতেই শিক্ষাগুৰুৱে পিতৃ মাতৃৰ বিয়োগৰ বাবে এপ যোগে ছুটী বিচাৰিলেও এই ছুটি মঞ্জুৰ হবলৈ দহৰ পৰা পোন্ধৰ দিনৰো অধিক সময়ৰ প্ৰয়োজন হয় কেৱল সেয়ে নহয় শিক্ষা বিভাগে বিদ্যালয়সমূহক আহ থ্ৰী জি টেবলেট যোগান ধৰিছিল ফ'ৰ জি বুলি কৈ ফলত বিদ্যালয়সমূহে অনলাইন যোগে শিক্ষক শিক্ষাৰ্থীৰ উপস্থিতি দিবলৈ গৈ নানানৰ সন্মুখীন হয় কিছুমানৰ টাৱাৰ নাপায় কিছুমানৰ নেটৱৰ্ক নাপায় আৰু কিছুমানৰ এনেকে ৰাউণ্ড ঘূৰিয়ে থাকে ইনপুটটো ঘূৰিয়ে থাকে এনেকুৱা ধৰণৰ আজবণ্ড দেখা দিছে শিক্ষা সেতু এপত শ্ৰিষ্ট এশ একো বিসংগতিয়ে অতিষ্ঠ কৰি তুলিছে এই শিক্ষকসকলক ফলত বাৰটা শিক্ষক সংগঠনেৰে গঠিত মঞ্চ সদৌ অসম সন্মিলিত শিক্ষক মঞ্চই প্ৰাথমিক আৰু মাধ্যমিক শিক্ষক সঞ্চালকক সাক্ষাৎ কৰি অভিযোগ দিবলগীয়া সৃষ্টি হৈছে শিক্ষক এটা প্ৰতিনিধি দলে প্ৰাথমিক শিক্ষা সঞ্চালক সেনাপতি আৰু মাধ্যমিক শিক্ষা সঞ্চালক মমতা হোজাইৰ সৈতে পৃথকে পৃথকে আলোচনাত মিলিত হৈ শিক্ষা সেতু এপক লৈ শিক্ষক শিক্ষাৰ্থীয়ে সন্মুখীন হোৱা সমস্যাসমূহ অৱগত কৰায় আৰু শিক্ষাবৰ্ষ আৰম্ভ হোৱাৰ সময়ত শিক্ষা হেতুক লৈ সৃষ্টি হোৱা সমস্যা বিসংগতি আৰু অনতিপ্ৰমে দূৰ কৰিবলৈ সঞ্চালকক দুগৰাকীক শিক্ষক মঞ্চই আহ্বান জনায় মঞ্চৰ প্ৰতিনিধিসকলে চৰকাৰী বা বিভাগীয় নিৰ্দেশনা বিভাগৰ মুৰববী দিয়া আৰু সকলো নিৰ্দেশনাত শিক্ষকৰ দৰমহা কৰ্তনৰ ভাবুকি নিদিবলৈ আহ্বান জনায় অবাধ্য শিক্ষকক বিধি অনুযায়ী ব্যৱস্থা লবলৈ আহ্বান জনায় শিক্ষক মঞ্চই শিক্ষকক কথাই কথাই দৰমহা কৰ্তনৰ ভাবুকি দিবলৈ অনুৰোধ নিদিবলৈ অনুৰোধ জনাই শিক্ষা সেইসমূহ দাঙি ধৰে শিক্ষক মঞ্চৰ প্ৰতিপিনে থ্ৰী জিৰ টেবলেট ফ'ৰ জি হিচাপে যোগান ধৰি গোটেই বিসংগতিমূলক শিক্ষা বিভাগে চপাই লোৱাৰ অভিযোগ কৰে শিক্ষক মঞ্চই যাৰ বাবে উপস্থিতি প্ৰদানৰ যথেষ্ট সময় অপচয় হোৱাৰ লগতে পাঠদান কাৰ্যত ব্যাঘাত জন্মে আকস্মিক ছুটি আবেদন চৌবিশ ঘণ্টাৰ আগতে আপলোড কৰিবলগা ব্যৱস্থাইও অযুক্তিকৰ বুলি শিক্ষক মঞ্চই মত পোষণ কৰে মানুহে চিয়েল লয় হঠাৎ কেতিয়াবা বিসংগতি হলে বা খেলিমেলিৰ সৃষ্টি হলেহে এই চেলটো লয় কিন্তু ইয়াতে চৌবিশ ঘণ্টাৰ আগত মানুহজনে চিয়েল ল'ব বুলি কেনেকৈ গম পাব তেওঁলোকে প্ৰশ্ন কৰে দুৰ্ঘটনা আত্মীয় স্বজন বন্ধু বান্ধৱ নিজৰ অসুখ বিসুখ বা মৃত্যু যান জট প্রাকৃতিক সামাজিক দুৰ্যোগ হঠাৎ উদ্ভৱ হোৱা আইন শৃংখলাজনিত পৰিৱেশ আগতীয়াকৈ জনাৰ উপায় কি ছুটীৰ বিষয়টোত গুৰুত্ব দিবলৈ সংগঠনটোৱে সঞ্চালক দুগৰাকীক আহ্বান জনায় আনহাতে ছাত্ৰ ছাত্ৰীৰ অনুপস্থিতিৰ কাৰণ টেবলেটত প্ৰসতি জনিত ছুটী দেখুওৱা আশ্চর্যকৰ বুলি উল্লেখ কৰে শিক্ষক মঞ্চই বন্ধৰ দিনত শিক্ষক শিক্ষাৰ্থীৰ উপস্থিতি দেখুওৱা কাৰ্যৰ সন্দেহজনক বুলি সংগঠনটোৱে উল্লেখ কৰে কেৱল সেই নহয় শিক্ষানুষ্ঠানলৈ নহালৈকে শিক্ষক আৰু ছাত্ৰ ছাত্ৰীয়ে উপস্থিতি বা প্ৰস্থান দিব পাৰে এয়া স্বাভাৱিকতে ণ্ড বুলি তেওঁলোকে উল্লেখ কৰে আন্তঃগাঁথনি মজবুত কৰি টেবলেটৰ বিসংগতি আঁতৰ কৰি শিক্ষক তথা ছাত্ৰ ছাত্ৰীৰ আস্থাত লৈ শিক্ষা সেতু প্ৰয়োগ কৰিবলৈ শিক্ষক সংগঠনটোৱে জনায় আনহাতে বিত্তীয় বৰ্ষ শেষ হোৱাৰ পূৰ্বে পুঁজি আৱণ্টনৰ আহ লৰাটোৰ পৰা লগাই তাৰ ব্যৱহাৰিক প্ৰমাণ পত্ৰ মুহূৰ্ততে দাখিল কৰিবলৈ বাধ্য কৰি দুৰ্নীতিৰ আচৰি দিছে বুলি প্ৰকাশ কৰে সংগঠনটোৱে সেইদৰে বিভিন্ন প্ৰশিক্ষণ অনুদান আদিৰ ক্ষেত্ৰতো একেই কথা বুলি উল্লেখ কৰে শিক্ষক মঞ্চই বৰ্জিত ছাত্ৰ ছাত্ৰীৰ পাঠ্যপুথি আৰু ঐক্য আৰু শীঘ্ৰে যোগান ধৰিবলৈ বিভাগীয় দাবী জনায় সংগঠনে বকয়া আদায় পুঁজিৰ যোগান ধৰাক কৰি বিভিন্ন বিষয় উপস্থাপন কৰে মুখ্য সভাপতি ৰঞ্জিত বৰঠাকুৰ আৰু মুখ্য সম্পাদক উৎপল চক্ৰৱৰ্তীৰ উপৰিও প্ৰাথমিক শিক্ষক সন্মিলনীৰ সম্পাদক ৰাতুল চন্দ্ৰ গোস্বামী মধ্য ইংৰাজী শিক্ষক সংস্থাৰ সভাপতি দীপেন শৰ্মা মাধ্যমিক শিক্ষক কৰ্মচাৰী সংস্থাৰ সম্পাদক গোবিন্দ কলিতা হাইস্কুল শিক্ষক সন্থাৰ সভাপতি সুনন্দ কলিতা আৰু উচ্চতৰ মাধ্যমিক শিক্ষক কৰ্মচাৰী সংস্থাৰ সম্পাদক জিতন হাজৰিকা আদিকে ধৰি সাতজনীয়া প্ৰতিনিধি দলটোৱে শিক্ষক মঞ্চক প্ৰতিনিধিত্ব কৰে চৰাধাৰ শিক্ষাগুৰুসকল কিছুমান জিলাত শিক্ষকসকলক শিক্ষা সিদ্ধৰ জৰিয়তে ইন টাইম আউট টাইম বিশেষকৈ দুয়োটাই মানে ইন টাইম আৰু আউট টাইম আউট টাইম দুয়োটাই প্ৰদান কৰিব লৈ নিৰ্দেশ দিয়া হৈছিল কিন্তু সেয়া শিক্ষকসকলে একমাত্ৰ তেওঁলোকৰ ইউনিটিৰ কাৰণে এয়া সম্ভৱ হৈ নুঠিল শিক্ষকসকলে একগোট হৈ তেওঁলোকে আউট টাইম নিদিয়ে বুলি এক স্থিতি গ্ৰহণ কৰিছিল আৰু সেইকাৰণে শিক্ষা বিভাগে বা মিছন ডিৰেক্টৰ অফিচৰ পৰা এতিয়ালৈকে এই শিক্ষকসকলক কোনো এনেকুৱা হেৰাছমেণ্ট দিব পৰা নাই একমাত্ৰ ইউনিটি গতিকে ইউনিটি ইজ দ্য বেষ্ট পলিচি ইন টাইম দিব লাগে যিকোনো এটা সময়ত কিন্তু আৰ্ট টাইমটো কম্পলচাৰী নহয় কিছুমান ডিষ্টিকৰ ফালৰ পৰা বা বিয়ৰ ফালৰ পৰা এইটো ফৰ্চুৰি প্ৰদান কৰা হৈছিল কিয়নো মিছন ডিৰেক্টৰৰ পৰা ডিষ্ট্ৰিকলৈ দিছিল যে তেওঁলোকে কৰ্মৰত মানে সমগ্ৰ শিক্ষাৰ অধীনত কৰ্মৰত শিক্ষক কৰ্মচাৰীসকলে ইন টাইম আউট টাইম দুয়োটাই দিব লাগিব ব্লক লেভেল আৰু ডিষ্ট্ৰিক্ট লেভেলৰ অফিচাৰসকলে কিন্তু তেওঁলোকে বিবাঙত পৰি এই মানে শিক্ষকসকলে ঠেলি পঠাইছিল সেয়া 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 মানে এক নাচুৰ মানে কাণ্ড সেয়া কিন্তু সেয়া বাস্তৱত হ'ব নোৱাৰে গতিকে শিক্ষক শিক্ষয়িত্ৰীসকলে ইউনিটিৰ কাৰণে এয়া সম্ভৱ হ'বলৈ দিয়া নাই আমি জনা অনুসৰি ৰাজ্যৰ গোটেই জিলাৰ পৰাই বিশেষকৈ ইন টাইমটো দি আছে কিন্তু আৰ্ট টাইমটো দিয়া নাই গতিকে আমি পৰাপক্ষত কোনেও আৰ্ট টাইমটো দিয়া উচিত নহয় আৰু এইটো দিব নালাগে গতিকে শিক্ষকসকলৰ এই ইউনিটি যাতে বজাই ৰাখে আৰু যি সমস্যা দাবী উখাপন কৰিছে সেই সমস্যাসমূহ যাতে সমাধান হয় তাৰে কামনা কৰি সামৰণি মাৰিছোঁ আর আমার চ্যানেলটা সাবস্ক্রাইব কৰিব না ধন্যবাদ